নমস্কাৰ অসমীয়া চেনেল ডেইলী টিপছলৈ আপোনাক স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এই দুৰ্বন শাকৰ কিছুমান প্ৰামাণিক গুণৰ কথা বন্ধু বান্ধৱীসকল এই গছজোপা কিছুমানে দোলবন বুলি কয় কিছুমানে দোৰোণ বন বুলি কয় কিছুমানে দুৰ্ব বন বুলি কয় এনেকুৱা বিভিন্ন নামেৰে জনা যায় এই শাকজোপা এই শাকজোপাৰ বৈজ্ঞানিক নাম হৈছে লিউকাছ ইণ্ডিকা আৰু সাংস্কৃতিক নাম হৈছে দোৰোণপুষ্পি হিন্দী নাম গোমা গোমা বন্ধু বান্ধৱীসকল এই গছজোপা চিনি নোপোৱা মানুহ খুব কম থাকে যিহেতু এই গছজোপা জোপোহা শাক জাতীয় উদ্ভিদ পাতৰ কাষ খাজ কটা পাত তিতা আৰু সাধাৰণতে শীতকালত ই গজে যদিও টাবত যিকোনো ঋতুতে আপুনি ৰাখিব পাৰে বছৰ বছৰ জুৰি বন্ধু বান্ধৱীসকল ইয়াৰ গুটিৰ পৰাই পুলি গজে আৰু আপুনি সেই এ এজোপা ৰুলে সেই গুটিৰ পৰাই আপোনাৰ এজোপা মৰিলে আকৌ এজোপা সেই গুটিৰ পৰাই হয় বন্ধু বান্ধৱীসকল এতিয়া আমি জানো আহক এই দোৰোণ বনৰ কিছুমান ঔষধি গুণ আছে যিখিনি আমাৰ শৰীৰত হোৱা বিভিন্ন ৰোগৰ প্ৰতিৰোধৰ কাম কৰে এক নম্বৰতে দোৰোণ বন হজমিকাৰক বন্ধু বান্ধৱীসকল যদি বদ হজম নিচিনা কিবা হয় তেতিয়াহ'লে আপুনি দোৰোণ বনৰ পাতৰ ৰস খাবচোন এচামুচ আপোনাৰ হজম শক্তি বৃদ্ধি হ'ব দোৰোণ বনৰ আপুনি শাক ভাজি খাব পাৰে ভাজি খালেও আপোনাৰ হজম শক্তি বৃদ্ধি হয় অৰ্থাৎ আমাৰ পাচনতন্ত্ৰ শক্তিশালী কৰি ৰখাত এই দোৰোণ বনে সহায় কৰে পেট ফুটপাত পৰি থাকিলে এমুঠিমান দোৰোণ বন পাতত দি খাব লাগে যেতিয়া আমাৰ পেটত গেছ হয় হজম নহয় তেতিয়া আমাৰ পেটটো কিবা যেন বাজি থাকে তেনেকুৱা হয় সেই সময়ত আপুনি এমুঠিমান দোৰোণ বন ল'ব লৈ পাতত দিব দি সেইখিনি পিটিকা কৰি খাই দিব তাতে আপুনি এফুটা নহৰু দিব চাবচোন আপোনাৰ তৎক্ষণাত সেইখিনি ভাল হৈ যায় মহিলাৰ ঋতুস্ৰাৱৰ সময়ত বহুদৰে পেটৰ বিষ হয় বহুকেইগৰাকী বন্ধু বান্ধৱীয়ে মাহেকীয়া সময়ত পেট বিষ হোৱাৰ কথা কয় তেওঁলোকৰ কাৰণে এই দোৰোণ বন বৰ উপকাৰী বন্ধু বান্ধৱীসকল যেতিয়া আপুনি মাহেকীয়া হয় মাহেকীয়া হোৱাৰ আগে আগেয়ে হওক বা মাহেকীয়া হোৱাৰ পাছতেই হওক আপোনাৰ যদি পেটৰ বিষ হয় তেতিয়াহ'লে আপুনি এই দোৰোণ বন খাব পাঁচটা দোৰোণ বনৰ আগ ল'ব আৰু পাঁচটা দোৰোণ বনৰ পাত ল'ব পিচি সেই ৰসখিনি আপুনি দিনে দুবাৰ খাব এবাৰ ৰাতিপুৱা খালী পেটত খাব আৰু এবাৰ পিছবেলা খাব এনেদৰে আপুনি তিনিদিন কণ্টিনিউ খাব যদি আপোনাৰ মাহেকীয়া হোৱাৰ আগে আগে পেট বিষায় তেতিয়াও আপুনি বিষ হোৱাৰ লগে লগে তিনিদিন খাব এদিন খাই যদি ভাল পায় তথাপি এৰি নিদিব আপুনি তিনিদিন খাবয়ে আৰু যদি আপোনাৰ মাহেকীয়া হোৱাৰ পিছত পেট বিষায় তেতিয়াও আপুনি তিনিদিন খাব একো অপকাৰ নকৰে আপুনি খাই চাব প্ৰথম দিনা খাওঁতে আপুনি অকণমান অনুমান কৰিবলৈ পাৰিব আপোনাৰ পেটৰ বিষ ভাল হৈছে আপুনি তিনিদিন কণ্টিনিউ কৰিব দিনে দুবাৰকৈ চাব আপোনাৰ পেটৰ বিষ নাইকিয়া হৈ যাব তেনেকৈ আপুনি মাহেকীয়া হোৱা হওঁতেই যেতিয়াই পেট বিষায় তেতিয়াই আপুনি খাব তিনিদিন চাব লাহে লাহে আপোনাৰ এই পেটৰ বিষ নাইকিয়া হৈ গৈছে একেবাৰে আপোনাৰ পেটৰ বিষ নাইকিয়া হৈ যাব কিন্তু আপুনি ঋতুস্ৰাৱৰ তিনিবাৰমানৰ ভিতৰত তিনিমাহমানৰ অৰ্থাৎ মাহেকীয়া মাহে মাহে হওঁ আমি ঋতুস্ৰাৱ গতিকে আপুনি তিনি মাহমান আপুনি খাব লাগিব যেতিয়াই হয় যেতিয়াই বিষায় তেতিয়া তিনিদিন খাব তাৰপিছত আপুনি খাব নালাগে আকৌ পিছৰ মাহত যেতিয়া হ'ব তেতিয়া খাব কথাটো নিশ্চয় বুজিছে মই ভাবিছোঁ আপোনালোকক বুজাই ক'ব পাৰিছোঁ তেনেকৈ খাব আপোনাৰ ঋতুস্ৰাৱৰ যি সমস্যা সেই সমস্যাৰ পৰা আপুনি ৰেহাই পাব যি পেটৰ বিষ বন্ধু বান্ধৱীসকল এটা চমৎকাৰী দৰৱ হৈছে নাকৰ ভিতৰত হোৱা গুটি চাইনিজৰ চাইনিজেই হওক বা বিভিন্ন কাৰণতেই হওক যদি আপোনাৰ নাকৰ ভিতৰত কেনেবাকৈ গুটি হোৱা যেন অনুভৱ হয় তেতিয়াহ'লে আপোনাৰ সেই গুটি আপোনাৰ এই দোৰোণ বনে সহায় কৰিব ভাল কৰাত বন্ধু বান্ধৱীসকল এই যে গুটি হয় টিউমাৰ বুলি কোৱা হয় সেইটো যিহেতু সেইটো ভাল কৰাটো খুবেই প্ৰয়োজন হৈ পৰে যদি আপুনি ঘৰুৱা উপায়েৰে ভাল কৰিব নোৱাৰে তেতিয়াহ'লে অপাৰেচন কৰি হ'লেও যিহেতু সেইটো ভাল কৰিবলগীয়া হয় সেইকাৰণে কৈছোঁ এইটো এটা মাৰাত্মক বেমাৰৰ নিচিনাই হয় গতিকে এই বেমাৰ ভাল কৰিবলৈ আপুনি দোৰোণ বনৰ ৰস ব্যৱহাৰ কৰিব পাৰে মাত্ৰ তিনিটোপাল আপুনি তিনিটোপাল নোৱাৰিলেও প্ৰথমবাৰ আপুনি এটোপালকৈ দিব দুইটা নাকতেই দিব এটোপালকৈ দিব দিনটোত তিনিবাৰ দিব এনেকৈ আপুনি চাব ধৰিব কিন্তু কষ্ট হয় অলপ যেতিয়া আপুনি দোৰোণ বনৰ টোপালটো দি নাকটো উজাৰি দিব ভিতৰলৈ ৰসখিনি তেতিয়া অকণমান ধৰে খুব বেছি আপোনাৰ তিনি ছেকেণ্ডমান আপোনাৰ তিনি চাৰি ছেকেণ্ডমানৰ কাৰণে এই পুৰণি হয় তাৰপিছত আপোনাৰ ঠিক হৈ যায় সেইকণ সময় আপুনি যদি কষ্ট সহ্য কৰিব পাৰে তেতিয়াহ'লে আপোনাৰ টিউমাৰ নাইকিয়া হৈ যাব যি আপোনাৰ নাকৰ ভিতৰত যিটো গুটি হৈছে সেইটো ভাল হৈ যাব মাত্ৰ তিনিদিনত আপুনি ডেইলি তিনিদিনকৈ তিনিবাৰকৈ আপুনি তিনিদিন কৰক এই ৰস দিয়ক প্ৰথমবাৰ আপুনি প্ৰথম দিনা যেতিয়া আপুনি তিনিবাৰ দিব এইটোপালকৈয়ে দিয়ক যেতিয়া আপুনি সহ্য কৰিব পৰা হ'ব তেতিয়া আপুনি দুটোপাল দিয়ক তাৰপিছত আপুনি তিনি টোপাল দিয়ক এনেকৈ আপুনি টোপাল বঢ়াই যাব এবাৰত তেনেকৈ আপুনি তিনি চাৰি টোপাললৈকে দিবলৈ চেষ্টা কৰিব চাব তিনিদিনমানতে আপোনাৰ এই টিউমাৰ ভাল হৈ গৈছে কিন্তু ভাল হৈ গ'লেও আপুনি এৰি নিদিব কণ্টিনিউ পাঁচদিন কৰি আপুনি একেবাৰে জৰ্নি মাৰিব তেতিয়া আৰু আপোনাৰ নাকত তেনেকুৱা গুটি কেতিয়াও নহয় বন্ধু বান্ধৱীসকল এইটো কৰি চাব আপুনি উপকাৰ পাব বন্ধু বান্ধৱীসকল দোৰোণ বনৰ আৰু বহুতো মহৎ গুণ আছে সেইখিনি জানিলে আপোনালোক আৰু আচৰিত হ'ব দোৰোণ বন মেধা শক্তিবৰ্ধক অৰ্থাৎ আমাৰ মগজুৰ বিকাশত সহায় কৰে বন্ধু বান্ধৱীসকল আমাৰ স্মৃতিশক্তি বৃদ্ধি কৰাত সহায় কৰে ইয়াৰ ৰসে ঘাঁহ সহজে শুকুৱায় আপোনাৰ কটা চিঙা ঘাঁহ এই দোৰোণ বনৰ ৰস লগাবচোন দেখিব আপোনাৰ এই যি কটা চিঙা ঘাঁহ সেয়া খুব সোনকালে শুকাই গৈছে যদি আপুনি দোৰোণ বনৰ ৰস খায় তেতিয়াহ'লে পফ বেমাৰ ভাল হয় কেতিয়াবা আমাৰ ডিঙিত সেকাৰ লাগি থকা যেন লাগে কিন্তু ওলাই নাহে আহিলে সেই সময়ত আপুনি তিনিদিন দিনে দুবাৰকৈ দোৰোণ বনৰ কেঁচা ৰস ডেইলি দুচামুচকৈ আপুনি দুবাৰকৈ আপুনি তিনিদিন খাওকচোন আপোনাৰ কফ বাহিৰ কৰি দিব যদি আপুনি ৰাতিপুৱা খালী পেটত ল'ৰা ছোৱালীক এচামুচকৈ দোৰোণ বনৰ এই ৰস খুৱাই দোৰোণ শাকৰ পাতৰ ৰস কেঁচা ৰস এচামুচকৈ আপুনি কমচে কম পাঁচ ছয় দিন খুৱালেই ল'ৰা ছোৱালীৰ যদি পেটত কিমি হৈছে বা পেলু হৈছে যিকোনো চাব আপোনাৰ সেই পেলু মৰি গৈছে গহনি বেমাৰতো ক'বই নালাগে যেতিয়া আপোনাৰ গহনি হয় তেতিয়া আপুনি কি কৰিব এই দোৰোণ পাত পাতত দি খাব কেৱল এফুটা নহৰু দিয়ে গৰ্ভৱতী ৰোগত গৰ্ভৱতী হোৱাৰ সময়ত যদি কেনেবাকৈ পেট বিষায় বা কিবা ধৰণৰ তেনেকুৱা পেটৰ কিবা হয় তেতিয়াহ'লে এই দোৰোণ বনৰ ৰস এচামুচ খুৱাই দিব ঠিক হৈ যাব ফেৰেঞ্জাইটিছ নিচিনা বেমাৰো এই দোৰোণ বনে ভাল কৰে ফেৰেঞ্জাইটিছ বেমাৰত আপুনি দোৰোণ বনৰ ৰস দিনে দুবাৰকৈ খাব বাট বিষাদিত ব্যৱহাৰ খুব পাব পাৰি বন্ধু বান্ধৱীসকল আমাৰ বয়স বাঢ়ি অহাৰ লগে লগে বাট বিষাদিয়ে আমাক বেৰি ধৰে আমাৰ শৰীৰৰ বিষ হয় যথেষ্ট গাঁঠিয়ে গাঁঠিয়ে সেইখিনি সময়ত এই দোৰোণ বনৰ চব্জি আপুনি পাতত দিয়ে খায় পিটিকা কৰিয়ে খায় কিবাকৈ নহওক দোৰোণ বনৰ চব্জি আমাৰ খাদ্য তালিকাত অন্তৰ্ভুক্ত কৰিব লাগে তেতিয়াও আপুনি সেই বিষৰ পৰা বহু পৰিমাণে উপশম পাব পাৰে আমাৰ দাঁতৰ বিভিন্ন ৰোগৰ কাৰণেও এই দোৰোণ বনৰ ৰস খুব উপকাৰী বন্ধু বান্ধৱীসকল দাঁত ক্ষয় যোৱা এটা আমাৰ এইটো কমন বেমাৰ আমাৰ বহুতৰে দাঁত ক্ষয় যায় সেই সময়ত আপুনি এই দোৰোণ বন খাবচোন দোৰোণ বনৰ কেঁচা পাতৰ ৰস খাব ডেইলি খাব দিনে দুবাৰকৈ খাব কমচে কম আপুনি একৈছ দিন খাব চাব আপোনাৰ যি দাঁত ক্ষয় গৈছে সেই ক্ষয় যোৱা ৰোগটো আপোনাৰ ভাল হৈ গৈছে সঞ্চিত গহনিত যদি আপুনি এই দোৰোণ বনৰ পাত পাতত দি যদি খায় কেৱল দোৰোণ বনৰ পাত নিমখো যদি অকণমান দিব পাৰে দিব নিদিলে নিদিয়াকৈ খাব পাৰিলে ভালেই খাবচোন আপোনাৰ যি সঞ্চিত গহনি সেয়া ভাল হৈ যায় বন্ধু বান্ধৱীসকল ইয়াতে ভিটামিন চি আৰু ভিটামিন এ ভৰপূৰ মাত্ৰাত থকা হেতুকে আমাৰ চকুৰ দৃষ্টিশক্তি বৃদ্ধিটো এই সাকবিধে বহুত সহায় কৰে বন্ধু বান্ধৱীসকল দৃষ্টিশক্তি বৃদ্ধি কৰিবৰ কাৰণে আপুনি দোৰোণ বন ৰেগুলাৰ খোৱাটো খুবেই প্ৰয়োজনীয় বন্ধু বান্ধৱীসকল ইয়াতে এণ্টি অক্সিডেণ্টটো ভৰপূৰ মাত্ৰাত আছে আমাৰ ৰোগ প্ৰতিৰোধ ক্ষমতা আমাৰ ইমিউনিটি ছিষ্টেম সুস্থ সবল আৰু শক্তিশালী কৰি ৰখাত আপোনাক এই দোৰোণ বনিত সহায় কৰিব সেয়েহে কেৱল বেমাৰতে যে ব্যৱহাৰ কৰিব লাগিব এনে নহয় এই দোৰোণ বন আপুনি দৈনিক খাদ্য তালিকাত আপুনি সপ্তাহত অন্ততঃ এদিন পাৰিলেতো তিনিদিন চাৰিদিনেই খাব লাগে কিন্তু নোৱাৰিলে অন্ততঃ সপ্তাহত এসাঁজ আপুনি খোৱাটো বাধ্যতামূলক বুলি যদি ধৰি লয় তেতিয়াহ'লে আপুনি আপোনাৰ শৰীৰৰ বহুতো বেমাৰৰ পৰা আপুনি হাত সাৰি থাকিব পাৰিব বন্ধু বান্ধৱীসকল এনেকুৱা এজোপা গছ আমাৰ ঘৰত থকাটো খুবেই প্ৰয়োজন প্ৰয়োজন নহয়নে আহকচোন আমি এই গছজোপা আমাৰ ঘৰত কেনেকৈ ৰাখিব পাৰোঁ বছৰ বছৰ জুৰি কেনেকৈ আমি বাৰিষাই হওক বা খৰালি হওক যিহেতু এজোপা ঠাণ্ডা দিনত সেই গছজোপা আমি য'তে ত'তে দেখিবলৈ পাওঁ কিন্তু আমি গৰম দিনতো আমাৰ ঘৰত কেনেকৈ ৰাখিব পাৰোঁ তাৰ বিষয়ে জানো আপুনি এটা টাবত অলপ বালিচহীয়া মাটি ল'ব বালিচহীয়া মাটি সমানে যাতে নহয় আপোনাৰ যদি মাটিখিনি অলপ টান হয় আপোনাৰ বাৰীৰ মাটিখিনি তেতিয়াহ'লে তাত আপুনি বাৰী মাটি আধা ল'ব আৰু এই বালিচহীয়া মাটি আপুনি আধা ল'ব বালি মাটি বালি সেই মাটিখিনি সংমিশ্ৰণ কৰি আপুনি এটা টাবত সেই মাটিখিনি ভৰাব আৰু দুটা তিনিটা আপুনি দোৰণ বনৰ পুলি ঠাণ্ডা দিনত যিহেতু য'তে ত'তে হয় আপুনি ৰুই থ'ব পানী ডেইলি দিব নালাগে দুই তিনিদিনৰ মূৰে মূৰে আপুনি পানী দিব ডেইলি পানী নিদিব যিহেতু দোৰোণ বানক খুব পানীৰ প্ৰয়োজন নাই আপুনি দুই তিনিদিনৰ মূৰে মূৰে পানী দিব দেখিব সেই গছজোপা পূৰত হৈছে গুটি হৈছে আৰু সেই গুটি টাবতে পৰি আকৌ পুনৰ বহুত আপোনাৰ পুলি গজিছে সেইখিনি আপুনি যাতে গৰম দিনত বৰষুণ নপৰে বৰষুণতে আৰু পানীত এই গছজোপা নাথাকে মৰি যায় আপুনি পানী আৰু বৰষুণ নপৰে এঠাইত থৈ দিব দুটামান টাবত আপুনি আৰু দুজোপামান ৰাখি দিব চাব আপোনাৰ সপ্তাহত এসাঁজকৈ ভাজি আপোনাৰ দুই তিনিজন মানুহৰ কাৰণে সেইকেইজোপা গছ দি থাকিব গতিকে বন্ধু বান্ধৱীসকল এনেকুৱা এজোপা দৰকাৰী গছ আপুনি এনেদৰে আপোনাৰ ঘৰত ৰাখক কোনো আপোনাৰ প্ৰতিপাল বেছি প্ৰয়োজন নহয় পানীও বেছি প্ৰয়োজন নহয় গতিকে এজোপা গছ ৰাখি আপুনি আপোনাৰ বেমাৰৰ প্ৰতিৰোধৰ ক্ষমতা ঘৰতেই কৰক বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই আপোনাৰ কেনে লাগিল মোক জনাবচোন ভাল লাগিছে যদি লাইক কৰিব আৰু আপোনালোকৰ সুন্দৰ সুন্দৰ কমেণ্টবোৰ মোৰ লগত শ্বেয়াৰ কৰিবলৈ কিন্তু নেপাহৰিব আপোনালোকৰ কমেণ্ট আপোনালোকৰ লাইক পাই থাকিলে এটা সুন্দৰ ভিডিঅ' মই আপোনালোকৰ মাজলৈ পুনৰ দিবলৈ উৎসাহিত হওঁ লাইক কমেণ্টত মোৰ একো লাভ নহয় ভাবিছে বহুকেইগৰাকী বন্ধু বান্ধৱীভাৱে লাইক কৰিলে বা কমেণ্ট কৰিলে মই পইচা পাম সেয়েহে ভাবিছেগৈ কি দৰকাৰ নহয় লাইক কৰিবলৈ বা কমেণ্ট কৰিবলৈ লোকে পইচা পাব আচলতে তেনেকুৱা নহয় আপোনালোকে লাইক কৰকেই বা নকৰক যিটো পোৱা মই পোৱাটো পামেই আৰু যিটো নাপাওঁ সেইটো আপোনালোকে লাইক নকৰিলে বা কৰিলেও নেপাওঁ গতিকে আপোনালোকে লাইক আৰু কমেণ্ট কৰিলে মোৰ উৎসাহ বাঢ়ে মই উৎসাহিত হওঁ পুনৰ এটা ভিডিঅ' আপোনালোকলৈ গোটাই ভাল ভিডিঅ' এটা দিবলৈ মন যায় গতিকে আপোনালোকৰ পৰামৰ্শও মোক প্ৰয়োজন আছে কেনেদৰে দিলে ভাল হয় আৰু বহুতে ডিছলাইক মাৰে ডিছলাইক মৰা সলনি আপোনালোকে কমেণ্টত ক'বচোন কি বেয়া পাইছে সেইখিনি মই শুধৰণি কৰিবলৈ চেষ্টা কৰিম লগতে আৰু কি বেমাৰৰ ওপৰত বা কিহৰ ওপৰত ভিডিঅ' দিলে আপোনালোকে উপকৃত হ'ব বা আপোনালোকৰ প্ৰয়োজন আছে সেইখিনিও মোক জনাবচোন মই আপোনালোকৰ পৰামৰ্শ আৰু কমেণ্টৰ ওপৰতে ভিত্তি কৰি ভিডিঅ'বোৰ দিবলৈ চেষ্টা কৰোঁ এই দোৰোণ বনৰ ওপৰত ভিডিঅ' দিবলৈ বহুকেইগৰাকী বন্ধু বান্ধৱীয়ে মোক বহুদিনৰ পৰা অনুৰোধ কৰি আছিল সেই অনুৰোধ ক্ৰমে মই এই ভিডিঅ'টি আপোনালোকলৈ আগবঢ়ালোঁ আৰু সেইসকলক অনুৰোধ কৰোঁ আৰু কিহৰ ওপৰত ভিডিঅ' দিলে ভাল লগত যেন জনাই তেতিয়া মোৰ ভিডিঅ'খিনি দিবলৈ আপোনালোকলৈ সহজ হয় বন্ধু বান্ধৱীসকল আৰু এটা কথা ইউটিউবৰ টেকনিকেল প্ৰব্লেমৰ কাৰণেই হওক বা বিভিন্ন কাৰণতেই হওক ভিডিঅ'খিনি দেখোন সকলোৰে ওচৰত ন'টিফিকেশ্যন নাযায় হয়তো আপোনালোকে ছাবস্ক্ৰাইব কৰিছে বেলাইকন টিপি থোৱা নাই নতুবা এই ইউটিউবৰ টেকনিকেল প্ৰব্লেমৰ কাৰণেই হওক বা আপোনালোকৰ ওচৰৰ ভিডিঅ'ৰ নটিফিকেশ্যন খুব কমকৈ যায় নহ'লেনো এক লাখ বেছি আছে ডেৰ লাখতকৈ বেছি আছে ছাবস্ক্ৰাইবাৰ তেনেকুৱা এটা চেনেলত বা পাঁচ হেজাৰ ছহেজাৰহে ভিউ হয়নে নিশ্চয় নহয় কাৰণ ইয়াৰ এইটোৱে প্ৰব্লেম হ'ব পাৰে বুলি মই ভাবিছোঁ গতিকে যদি আপোনালোকৰ ভিডিঅ'বোৰ ভাল লাগে মোৰ চেনেলটি ভাল লাগে আপোনালোকৰ তেতিয়াহ'লে ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল এখন টুপিবলৈ নাপাহৰিব পুনৰ লগ পাম আজিলৈ আহোঁ নমস্কাৰ